এইটো এটা স্পেচিয়েল ভিডিঅ' হয় আজি ৰেকৰ্ড কৰিব গৈছোঁ পূৰা ফুল্লি মানে মে' মাহটো গ'ল প্ৰায় এমাহ হ'ল আজি ভিডিঅ' বনোৱা মই কেতিয়াও ভাবাই নাছিলোঁ যে মোৰ ভিডিঅ'ছ মানুহে চাব হা সঁচাকৈ কৈছোঁ মই কেতিয়াও ভাবাই নাছিলোঁ যে মোক কোনোবাই শুনিব মোৰ ভিডিঅ'ছ কোনোবাই চাব মইতো কি আৰু মই ভাবিলোঁ যিহেতু মই এটা বস্তু কৰিয়ে আছোঁ ইমান দিনৰ পৰা অলপ শ্বেয়াৰিঙে কৰি দিওঁ তাতকৈ মই তেনেকেই ভাবিছিলোঁ ফাৰ্ষ্টত এইটো ভিডিঅ'য়ে বনাই দিওঁ কিনো যায় আৰু মেইন কথা আছিলে মোৰ ভিডিঅ' বনাই মই এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰিব বিচাৰিছোঁ লাইক যদি মোৰ লগত একেলগে পঢ়িব বিচাৰে কোনোবাই পঢ়িব পাৰে ডিছকাশ্যনৰ কাৰণে কাৰণ কিয় মই যোনটো এনভাইৰনমেণ্টত আছিলোঁ আপোনাৰ দেলহিত তাত মোৰ এটা গ্ৰুপ আছিলে অলপ গ্ৰুপ টাইপ তেনেকুৱা আছিলে এটা এনভাইৰনমেণ্ট আছিলে আৰু মই অকলে থাকি গম পালোঁ যে বস্তুবোৰ অলপ যদি এনভাইৰনমেণ্ট নাথাকে অলপ আপোনালোকৰ কাৰণে চেলেঞ্জিং হৈ যায় বস্তুটো মই এজ এ এক্সপিৰিয়েঞ্চ পইণ্ট অফ ভিউৰ পৰা কৈছোঁ আৰু এইটো সঁচা হয় ইম'শ্যনছখিনি কথা কৈছোঁ কোনোবা এনভাইৰনমেণ্টটো বহুত ইম্পৰ্টেণ্ট ফেক্টৰ বনি যায় ইভেন অকলে থাকিও নহয় এতিয়া ময়ুৰদাৰ কথা কৈছোঁ মই ময়ুৰদা চাওক হা ময়ুৰদাৰ কথা ইমান ডিটেইলছ কোৱাই নাই আপোনালোকক সি মোতকৈ 2 years ডাঙৰ হয় মই দেলহিত যোনটো পি জিত আছিলোঁ সেই পি জিটোত সিও আছিলে ময়ুৰদাৰ যোনখিনি লগৰ হয় সেইখিনিৰ লগত মোৰ চিনাকি আছে এতিয়া সিহঁতৰ লগত এতিয়া ময়ুৰদাই ষ্টাডি উইথ মি টাইপ ভিডিঅ'জ বনাইছিলে ইউটিউবত মই যিমান চাইছোঁ আৰু তাৰ লগৰ এটা আছিলে ময়ুৰদাৰ অমৰাণ বুলি চ' সিও ৰিচেণ্টলি বনাইছে সিহঁতে কাইণ্ড অফ ডিছকাছ কৰি যে মই বনাইছোঁ তয়ো বনা তেনেকুৱা এটা আছিলে গম পাইছেনে চ' সেইটো কথা ইভেন ময়ো এতিয়া ষ্টাডি উইথ মি টাইপ ভিডিঅ'জ বনাম কিন্তু ছেটআপটো বহুত অলপ কনফিউজিং হয় ছেটআপটো হাৰ্ড নহয় ছেটআপটো এবাৰ কৰি ল'লে হৈ গ'ল কিন্তু মই এতিয়া ইনিচিয়েলি মই ছেটআপটোতে মই মাথা মাৰি আছোঁ ষ্টাডি উইথ মি বাকীখিনি হৈ গৈছে কিন্তু অলপ লাগে লং আৱাৰ্ছৰ কাৰণে এতিয়া অলপ কিছুমান টেকনিকেল কথা কিছুমান সুধিব আছে সুধিছোঁ মই যোৱাকালি কিন্তু ষ্টিল দেখা যাওকচোন বাৰু এইটো মই বেলেগ টপিক কিন্তু আজি মোৰ ভিডিঅ'টো বনোৱা হ'ল যে আপোনালোকক সকলোকে যোনে ভিডিঅ'ছখিনি চাইছে মোৰ লাষ্ট 1 monthৰ পৰা ইভেন শুনিছোঁ ইভেন যদি শুনাও নাই বোলো চোৱাও নাই ন' মেটাৰ একো নাই ঠিক আছে কিন্তু ভিউজটোতো আহিছে এটলিষ্ট চ' মই ছাবস্ক্ৰাইবাৰ্ছ কেতিয়াও সেইকাৰণে মই ফ্ৰম দি ফাৰ্ষ্ট মই কেতিয়াও কোৱাও নাই আৰু নকওঁ জীৱনতো নকওঁ যে ছাবস্ক্ৰাইব কৰিব কিবা কৰিব সেইবিলাক কৈ থকাত নাই কাৰণ মেইন মটিভটো যদি পইচা ঘটাই আছিলে ন তেন্তে কি ক'ম আৰু যদি পইচা ঘটা মটিভ আছিলে তেন্তে আৰু বেলেগ কিবা কৰিলোঁ হয় হয়তো আজিকালি ভ্লগিং চলি আছে ভ্লগ বনালোঁ হয় কিবা কৰিলোঁ হয় কিন্তু এইটোত মই এজ এ এনভাইৰনমেণ্ট এটা ক্ৰিয়েট কৰিবলৈ মই ভিডিঅ'ছখিনি বনাইছিলোঁ কাৰণ যিহেতু অকলে আছিলোঁ অকলে অলপ দিগদাৰী হয় চ' সেইটোৱে আৰু চ' ফাৰ্ষ্ট অফ অল থেংক ইউ টু এভৰি ওৱান ফাৰ্ষ্টততো ভগৱান কাৰণ কিয় যদি ভগৱান মোৰ লাইফত যদি মই চাব যাওঁ ভগৱানে মোৰ চবতছে ডাঙৰ ৰ'ল প্লে' কৰি আছে মোৰ লাইফত তেতিয়ালৈকে মইতো মোৰ লাইফটোৱে ভগৱানে চলাই আছে তেনেকুৱা আৰু এনিৱেজ ইয়াৰ ওপৰত এদিন বহুত ডিপ আমি কথা পাতিম বাৰু স্পিৰিচুৱেলিটিৰ ওপৰত কিবা এটা টপিক লৈ মই অলপ ডিছকাছ কৰিম বাৰু সেইটোৰ ওপৰত কেতিয়াবা এদিন আৰু ৰিলেটেড উইথ আমাৰ চিলেবাছে অভিয়াছলি গৈ ছেকেণ্ড টু ভিউৱাৰ্ছ অভিয়াছলি আপোনালোকৰ কোনোবাই কমেণ্ট মাৰিছিলে মোৰ ভাল লাগিলে কোনোবাই থেংক ইউ কৈছিল নেকি কমেণ্টত মোৰ ভাল লাগিলে বহুত এণ্ড থাৰ্ড পেৰেণ্টছ অভিয়াছলি পেৰেণ্টছে যদি এইখিনি ৰিচ'ৰ্চেছ আজি মোক নিদিয়া হয় মই কেতিয়াও ভিডিঅ' বনাব নোৱাৰোঁ হয়নে চ' য়া চ' এই পইণ্টটো মই ক'লোঁ মই আৰু চাওঁ মই যে ভিডিঅ'বোৰ বনাওঁ ন মই একো স্ক্ৰিপ্টেড নাথাকে মই যি আহে যি নাই মই কৈ যাওঁ ভিডিঅ'ত ঠিক আছে একো এনেকৈ যে নিউজটো ক'ম তেনেকৈ কিবা নিউজটো ক'ম একো নাই যি আহে মুখত কৈ যাওঁ আৰু হা চ' এইটো পইণ্টটোতো মই অলৰেডি ক'লোৱে আৰু চাওঁ হা এটা ৰিজন হয় যে মই কেতিয়া মই কিবা এটা নতুন কাম কৰিলে ন মোক মানুহে ক্ৰিটিচাইজ কৰে আৰু এইটো মই এতিয়ালৈকে মোৰ যিমান লাইফ এক্সপেৰিয়েঞ্চেছ মই নিজৰ লাইফ এক্সপেৰিয়েঞ্চৰ পৰা কৈছোঁ মই সদায় ক্ৰিটিচাইজ ফিল কৰোঁ আৰু মই তেতিয়া কি আৰু খং উঠে হয়নে কিন্তু একো নাই গৈ থাকিব লাগে ঠিক আছে যদি মোৰ নিচিনাও কোনোবা এনেকুৱা ক্ৰিটিচাইজ
ফিল হৈছে লাইফত, তেন্তে মই এটাই ছাজেশ্যন দিম যে অভিয়াছলি ইউ হেভ টু কিপ গোয়িং, ঠিক আছে। ক্ৰিটিচাইজ কাৰ পৰা হওঁ, অভিয়াছলি ফ্ৰেণ্ডছৰ পৰা হওঁ। ফ্ৰেণ্ডছে ক'ব তই এডাল কি কৰিছ, তই তেনেকুৱাই, তই চব বস্তু আধাতে এৰ, মই তোক জানা আছে। মই মাজতে জিম লৈছিলোঁ, জিম গ'লোঁ হা কেইদিনমান বুলিয়ে নহয়, কনচিষ্টেণ্টে আছিলোঁ। বাট কিছুমান চাৰ্কামটেঞ্চৰ কাৰণে মই এতিয়া যোৱা নাই, কিন্তু মোৰ মাইণ্ডটোৱে এইটো কৈ আছে যাবলৈ। এতিয়া মইহে নিজে যোৱা নাই, ইমবেলেঞ্চ হৈ আছে বস্তুবোৰ, এটা পিনেও মিলাব পৰা নাই, অলপ তেনেকুৱা হৈছে। চ' সেইটো কাৰণে ত' ফ্ৰেণ্ডছে কৈ দিব যে তই একো নাই সেইবিলাক, ঠিক আছে। এইবিলাক মানে এখন কাণেদি শুনিব, এখন কাণেদি উলিয়াই দিব। দিছ ইজ দ্য বেষ্ট ৱে, যোনটো মই নিজে গম পালোঁ। ৰিলেটিভছটো আছেই, ক'বই নালাগে ৰিলেটিভছ আচলতে আপোনালোকে কৰি আছে কি লাইফত। মইতো সেইটোৱে ভাবোঁ, ইভেন নেইবাৰ্ছো একে, ঠিক আছে। চ' মই ক্ৰিটিচাইজ হৈয়ে থাকোঁ, এইটো মোৰ কাৰণে একো নতুন নহয় বাৰু। মোৰ কাৰণে কি নতুন লাৰ্ণিং হ'ল মানে, ফাৰ্ষ্ট অফ অল চাওঁ হা, যেতিয়া আপোনালোকে নিজৰ ধৰ্মটো কৰি থাকে ন, যোনো ধৰ্ম বুলি কয়, এতিয়া অভিয়াছলি আপোনালোকৰ পেইন হয় এটা টাইমত, কিন্তু ছেল্ফ এষ্টিমটো বাঢ়ে গৈ পেলাই, ঠিক আছে। কাৰণ কিয়, এটা ছেল্ফ বিলিভ হয় যে আই হেভ পাছ থ্ৰু ডেট ফেজ এলোন, মই অকলে সেই মোৰ লাইফৰ ফেজটো মই পাৰ কৰিছোঁ, তেনেকুৱা এটা নিজৰ ছেল্ফ এষ্টিম হয়, হয়নে? চ' সেইটো কথা ফাৰ্ষ্ট অফ অল। ছেকেণ্ড হৈ গ'ল আপোনালোকৰ কনফিডেঞ্চটো বিল্ড আপ হ'ব, আৰু এটা চেঞ্চ অফ মানে মোৰ ভিডিঅ'ৰ পৰা কি আহিলে যদি মই কৈ যাওঁ, ছেল্ফ এষ্টিমটো মোৰ বাঢ়িলে, এটা ছেল্ফ কনফিডেঞ্চ এটা বাঢ়িছে যে এটলিষ্ট আই গট এ ভইচ টু লিচন, মানে মোৰ এটা ভইচ আছে যোনে শুনিব বেলেগ, হয়নে? চ' সেইটো এটা ইম্পেক্ট ফিট হ'ল, ইট ইজ কোৱাইট নাইচ। মই এইটো নকওঁ এইটো মোৰ ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ ইউটিউবত, অভিয়াছলি ইউটিউবত ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ, যোনে মানে অলপ কথা শুনিছে, কিন্তু এনেই পাব্লিক স্পীকিং মই কৰিছোঁ। চ' তাতো এটা এক্সপিৰিয়েঞ্চ আছে বাৰু। চেঞ্চ অফ ৰেচপনচিবিলিটি ফিল হয়, কাৰণ কিয়, যেতিয়া ভিডিঅ'জবোৰ বনাই, যদি আপোনাৰ নবনায়, আপোনাৰ এটা ৰেচপনচিবিলিটি আছে, না মই মানে আপলোড কৰিব লাগে, তেনেকুৱা এটা, হয় না? ত' চেঞ্চ অফ ৰেচপনচিবিলিটি, মইতো ছাজেষ্ট কৰোঁ ইউটিউব ভিডিঅ'জ বনাওক, চবেই বনাওক, এনি কণ্টেণ্ট বনাওক, কিন্তু কণ্টেণ্টটো এনেকুৱা হ'ব লাগে যে ভাবিব আৰু কেনেকুৱা কণ্টেণ্ট হ'ব লাগে, এইটো আপোনাৰ লোকৰ ওপৰত, কিন্তু এটা চেঞ্চ অফ ৰেচপনচিবিলিটি এটা থকা কণ্টেণ্টবোৰ বনালে ভাল আৰু এইটোও মই ষ্টাৰ্টিঙতে ক'লোঁ নেকি। আৰু এটা কথা হা, চাওঁ মই অসমীয়াত বনাইছোঁ ভিডিঅ'জবোৰ, এনেকুৱা নহয় যে মই হিন্দী ইংলিছ ক'ব নাজানো হা, জনাততো জানো, ঠিক আছে, কিন্তু অসমীয়াত যোনটো ফ্লুৱেঞ্চি সেইটো বাৰু নাই, মই সঁচাকৈ এইটো মই এডমিট কৰিছোঁ, ঠিক আছে। চ' একো নাই, অসমীয়াত এটলিষ্ট কি বেয়া, আমি যেনেকৈ বাইলিংগুৱেল থাকে ন, বাইলিংগুৱেলত দুটা লেংগুৱেজ, আমি ট্ৰাইলিংগুৱেল আকৌ, আমি তিনিটা লেংগুৱেজ ক'ব জানো, হয় নাই? চ' আমি ইংলিছো জানো, মোৰ লিখি থাকিব মন নাই যোৱাৰ কাৰণে এনেকৈ লাগিছে হা, তাৰপিছত হিন্দীও জানো, আমি এছামিছো জানো, আৰু ইভেন পঢ়িবও জানো, লিখিবও জানো, কি বেয়া, আমি ট্ৰাইলেংগুৱেল হয় আকৌ, এনেকুৱা ভিডিঅ'ও বনাই দিব পাৰোঁ কেতিয়াবা ট্ৰাইলেংগুৱেল, তেনেকৈ যেনেকৈ বাইলেংগুৱেল থাকে। বাট এনিৱেজ, কৈছোঁ মানে এইটো ভাল লাগে আৰু এইটো স্মল ছাকচেছ হয় মোৰ কাৰণে, বহুতেই স্মল ছাকচেছ। বেলেগেতো একো ছাকচেছ বুলিয়ে নক'ব, কিন্তু মোৰ কাৰণে এইটো ছাকচেছে হয়, কাৰণ কিয়, মই ফাৰ্ষ্ট অফ অল মোৰ ভইচ ইছ্যুজ মই পাইছিলোঁ মই ভিডিঅ' বনাওঁতে, কিন্তু ষ্টিল মই কিবাকিবি কৰি আৰু মই মানে ভইচটো ঠিক কৰিছিলোঁ, আৰু তাৰপিছত মই উপায় নাপায় মাইক এটা কিনিব লগা হ'ল, সেইটোৱে কথা। চ' এটা মোৰ কাৰণে স্মল ছাকচেছ হয় এইটো, আৰু মই ভিডিঅ'জ বাৰু ভালকৈ বনাব লাগিব, মই যি গম পাইছোঁ। চ' মোৰ কাৰণে এইটো লাৰ্ণিং হয়, কাৰণ মই এতিয়ালৈকে অলপ মানে কি আৰু বস্তুবোৰ ৰাফলি টাইপ বনাই থকা নিচিনা, আৰু নাজানো এতিয়া ৰাফলি হৈছে নে নাই, এতিয়া মোৰ তেনেকুৱা লাগিছে যে মই ফুলেষ্ট পটেঞ্চিয়েলত বনোৱা নাই, ইভেন ফুলেষ্ট পটেঞ্চিয়েলত চব কাম কৰিব এট এ টাইম নোৱাৰিও, কাৰণ বহুত বস্তু আছে এট প্ৰেজেণ্ট কৰিবলৈ, মানে এলং উইথ ভিডিঅ' বনোৱা। চ' এইখিনিয়ে আছিলে থেংক ইউ ক'বলৈ আপোনালোকক সকলোকে, আৰু যোনে চাইছে, ইভেন যোনেও নাই চোৱা, ইভেন যেনেকেই হওক, চ' থেংক ইউ টু এভৰিৱান। এইখিনিয়ে আছিলে আজিৰ কাৰণে।